জনপ্ৰতিনিধি নহয় বানে বিধ্বস্ত কৰা লাহৰিঘাটবাসীৰ কাষত দল সংগঠন আৰু হিতৰবান লোক নগাঁও জিলাৰ জাজৰি মিলিজুলি আত্মসহায়ক গোটটোৰ কৰ্মকৰ্তাসকলে লাহৰিঘাটৰ বানাক্ৰান্তৰ মাজত বিতৰণ কৰিলে সাহায্য সামগ্ৰী দলংঘাট উন্নয়ন খণ্ডৰ অধীনত বান বিধ্বস্ত অঞ্চলত সাহায্য প্ৰদান কৰা হয় ব্ৰেড বিস্কুট পানীৰ বটলৰ লগতে পিন্ধিবৰ বাবে কাপোৰ প্ৰদান কৰে বানাক্ৰান্তসকলক জনপ্ৰতিনিধিৰ লোক নহয় এবাৰ বানে বিধ্বস্ত কৰা লাহৰিঘাটবাসীৰ কাষত দেখা গৈছে বিভিন্ন দল সংগঠন আৰু হিতৰবান লোকৰ নগাঁও জিলাৰ জাজৰি মিলিজুলি আত্মসহায়ক গোটটোৰ কৰ্মকৰ্তাসকলে লাহৰিঘাটৰ বানাক্ৰান্তৰ মাজত বিতৰণ কৰিলে সাহায্য সামগ্ৰী দলংঘাট উন্নয়ন খণ্ডৰ অধীনত বান বিধ্বস্ত অঞ্চলত সাহায্য প্ৰদান কৰে মিলিজুলি আত্মসহায়ক গোটৰ কৰ্মকৰ্তাসকলে ব্ৰেড বিস্কুটৰ লগতে পিন্ধিবৰ বাবে বিভিন্ন কাপোৰ প্ৰদান কৰে বানাক্ৰান্ত লোকসকলক গাঁও পঞ্চায়তৰ আমাৰ মিলিজুলি এটা ভিউ আছে সেই ভিউৰ পৰা আমি গোটেই সদস্যসকলে লগ লাগি আমাৰ দুজন ব্লকৰ দুজন আমাৰ অফিচাৰৰ লগত আজি যি সম্পূৰ্ণ সামান্য আমি যিখিনি পাৰিছোঁ তাকে আমি আগবঢ়াবলৈ বুলি আজি আমি লগত আনিলোঁ বিস্কুটৰ কাৰ্টন আনিলোঁ পানীৰ কাৰ্টন আনিলোঁ তাৰপিছত নিমখৰ পেকেজ অলপ আনিছোঁ তাৰপিছত অলপ কাপোৰ আনিছোঁ আৰু স্লাইজ অলপ আনিছোঁ